আজি বৰষুণ জাকৰ প্ৰেমত পৰিলোঁ। কথা ৰিদীপ সোণোৱাল, আবৃত্তি গাৰ্গী সোণোৱাল। থৰ মৰুভূমিত আৱৰি থকা হৃদয়খনত আজি এজাক বৰষুণে শীতল কৰি পেলালে। বৰফে গোটমৰা আমৰ পাতবোৰ আনন্দত নাচি বাগি ফুৰিছে। মোৰ তোমালৈ থকা মৰমবোৰ আজি পদুম ফুলৰ দৰে ফুলি উঠিছে। নন্দ কাননত পৰি থকা মৰহা ফুলবোৰ আকৌ নতুনকৈ জি উঠিছে। হেৰাই যোৱা সুবাসবোৰ ঘূৰি আহিছে একমাত্ৰ তোমাৰ কাৰণে। তুমি ইমান দিনে ক'ত আছিলা? মই তোমাক বিচাৰি হাবাথুৰি খাই ফুৰিছিলোঁ। আজি এষাৰ কোমল মাতত মই ব্যাকুল হৈ পৰিছোঁ। সঁচাই তোমাক বহুত মিছ কৰোঁ জানা। তোমাৰ কথা বাটে ঘাটে সুধি ফুৰোঁ। ডাকুৱালজনে নঙলামুখ পাৰ হৈ যোৱা দেখিলে চোতালৰ পৰা দৌৰি আহোঁ তোমাৰ চিঠি আহিছে নেকি বুলি। তুমি ইমান দিনে কিয় মোৰ পৰা আঁতৰি আছিলা? তোমাৰ মোক মনত নপৰেনে? মই তোমাক বিচাৰি নৈৰ পাৰত ৰৈ থাকোঁ জানা। কিজানি তুমি নাও বঠা লৈ মোৰ কাষলৈ আহাই। আজি তোমাক পাই মই বহুত সুখী জানা। পুনৰ প্ৰেমত পৰিলোঁ বৰষুণ জাকৰ। আজি বৰষুণ জাকৰ প্ৰেমত পৰিলোঁ।